অজামিল উপাখ্যান দুলুরি। হরম জয় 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 জগত জনক জয় জগন্নাথ রাম পতিত পাতকি অন্ত্রে যে নিস্তরয় স্মরণে যাহার নাম যাহার আইগাক হিরে ধরিয়াটি হরিহর প্রজাপতি হেনয় ঈশ্বর কৃষ্ণ করো সহস্রকৃতি প্রণতি নমো ভগবন্ত হততে করন্ত যিতু ভকতক দয়া সৃষ্টি স্থিতি লয় করন্তে কতাইক্ষে যাহা মায়া যত অবতার বিভূতি যাহার যার মহাহরি নাম হেনয় ঈশ্বর কৃষ্ণ করু সহস্রকৃতি প্রণাম। পরম শ্রদ্ধার গুরুসকল, সন্মানীয় মাতৃসকল, জয় জয়তে আপনার শ্রীচরণত আমি কোটি কোটি প্রণাম নিবেদন জানাইছো। সন্মানীয় শেউকী গোসাঁইজনেও অহা কালিলৈ মহানামৰ লগত সংগতি রাখি যি আজি ভগবন্ত অমৃত বাণী ভাগবত পাঠ আৰু প্ৰবচনৰ দিহা কৰিলে, এই চেগতে তেখেতলৈ আমি ভক্তিভৰা খলাগৰ শৰাই আগবঢ়াইছো, যাতে অদূৰ ভৱিষ্যতেও ভগবন্তৰ গুণশ্ৰৱণ কৰিবৰ কাৰণে যাতে শক্তি দিয়ে। আজি সন্মানীয় গুৰুসকলৰ আদেশ আমি শিৰোধাৰ্য গ্ৰহণ কৰি অজামিল উপাখ্যান ষষ্ঠ স্কন্ধৰ আলোচনা কৰিবৰ কাৰণে আগবাঢ়িছোঁ। যাৰ কাৰণে গুৰুসকল ইয়াৰ পদত লিখিছে জয় জয় জগত জন জয় জগন্নাথ ৰাম পতিত পাতকী অন্তজন নিস্তৰ স্মৰণে যাহাৰ নাম। তাৰ কাৰণে পতিত আৰু পাতকী যি মানৱীয় মূল্যবোধৰ অৱক্ষয় ঘটায়, যি গুৰুৰ আজ্ঞা ভংগ কৰে, সমাজৰ নীতি আদৰ্শ নষ্ট কৰা লোকজন কেতিয়াবা পতিত পৰিব পাৰে। এই পতিতজনে যেতিয়া কি হয় ভগৱন্ত প্ৰভু ভক্তি সাগৰৰ পৰা বিচলিত হয়, তেওঁ পাতকী শব্দৰে তেওঁ অলংকৃত কৰা হয়। আৰু এই ব্যৱস্থাৰে যদি তেওঁ সেই মহা পাপ সাগৰত ডুবুগৈ আছে, তেতিয়াও তেওঁ যদি ভগৱন্ত প্ৰভুৰ স্মৰণ কৰে বা ভগৱন্ত প্ৰভুৰ যদি ভক্তি কৰে, কেতিয়াবা কি হয় পাপ আঁতৰি যায়। তাৰ কাৰণে কৈ আছে যে এই পবিত্ৰ হৰিনামে
পাপ তাপ দূরে যাব কেবল হরি নাম জপ করিবা মুখ্য বদনে বদন মানে কণ্ঠ কণ্ঠই যদি ঈশ্বরের নাম দিনে নিশাই লওয়া হয় সুতদেব ব্রাহ্মণের পুত্র অজামিলেও কি করলে এদিন ভগবন্ত প্রভুর নাম গ্রহণ করে জীব সমস্ত জীবনের পাপ ধ্বংস করে পেলালে তার কারণে এই পথসমূহ ইয়াত সুন্দরভাবে উপদেশ দিছে সৃষ্টি থিতি লয় সেইজন ভগবন্তর প্রভুক যদি নেড়া নেপিড়াকে শরীরত যদি ধারণা করে মন যদি সেই কৃষ্ণ ভগবন্ত প্রভুর নামত যদি সংযুক্ত ঘটায় এদিন স্থিতপ্রজ্ঞভাবে মানে জীবন অতিবাহিত করব পারিব তার এই স্থিতপ্রজ্ঞ জীবন অতিবাহিত করার মূল চালিকা শক্তি হয়েছে গুরুর পৰা পোৱা সেই কর্ণধারত পোৱা যি নাম এই নাম যদি গ্রহণ করে থাকে নাম শুনি শরীরত যদি গ্রহণ করায় পাপে কৈছে মই তার ওসরলে আর যাব নোৱাৰ অরম পরম পাত কি বিজয় জামি ল মলিনয় ধম বুদ্ধি নারায়ণ বুলি পুত্রক ডাকন্তে শিউভৈলাম হুধি পাপত নিষ্করি সংসার কৰি পাইলা বৈকুণ্ঠত স্থান কৃষ্ণর কিঙ্করে রসিলা শঙ্করে অজানি লয়ু মহাপুরুষ শঙ্কর গুরুজনায় এই অজামিল উপাখ্যান মানব জীবনের কল্যাণের কারণে আমাক বুঝাবর কারণে লিখি থ গেছে তার কারণে এখন মানে গুরু সকল আর মাতৃসকল ইয়াত লিখিছে পরম প্রাতকী পাপিটো হয় তা শব্দ বিশ্লেষণ করেছে পরম পাতকী ইমানেই গরহিত কর্ম করিলে যার কারণে ভগবন্ত প্রভুও শাস্তি বিধান নিরূপণ করেছে আর মলিন অধর্ম বুধি শরীর হল মলিন অধম মনের মনের মানে তেজর হিমোগ্লোবিন শক্তিরে যি মন আর মগজু সদায় স্থিতপ্রজ্ঞভাবে থাকে এনে এটা দূষিতকরণ করে পেলালে দেহটো তার কারণে গুরুজনায় কৈছে তাতো ভয় নাই যদি মহাশুদ্ধভাবে ভগবন্তর প্রভুর নাম যদি উচ্চারণ করেছে কৈছে তার কারণে নাম নৌকা গুরু কান্দারি বলে সিদ্ধান্ত দিছে কৈছে নামে যিকোনো প্রকারেই মানে ভক্তজনক উদ্ধার করব তার জ্বলন্ত প্রমাণ অজামিলে আজি ইন্দ্রিয় বৃত্তিত পরিচালিত হয়েও যান শাস্তি পালে এই শাস্তির পরাও পরিত্রাণ পালে মাত্র নারায়ণের নাম স্মরণ করি সেই কারণে অজমিল অজ ব্রহ্মর লগত অজ মানে ব্রহ্ম ব্রহ্ম হয়েছে ভগবন্ত প্রভু ভগবন্ত প্রভু ভক্তি করবলৈ যাওঁতে তার সিলেবাসন তার নীতি নিয়মত যিজন অমিল হয়ে আছে সেইজন জিয়াই থাকতে অজামিল আর এনে এজন অজামিল রূপী ভক্ত যেতিয়া নিজের দপ্তা ইন্দ্রিয় কৃষ্ণ ভগবন্ত প্রভুর চরণত অর্পণ করিব পারে তেতিয়া অজামিল ব্যবস্থাটোর পৰা আতরি কৃষ্ণ নামৰ ধনিয়ে বৈকুণ্ঠ ধামলৈ গতি করিব পাৰিব তার কারণে গুরুজনে কৈছে কনামে যতেক পাপ সংহারিতে পারে তাতক পাতকি পাপ করিতে নাপারে কৃষ্ণ শব্দ অর্থ হৈছে আনন্দ আধার যদি আনন্দ আধার প্রেমিক রূপী সাগরত ডুব গৈ আছে তেতিয়াহলে কৃষ্ণই সুন্দর কৃপা করিব যদি বহিরঙ্গ ভক্তি মই রয়ে আছো অন্তরঙ্গত মোৰ একো নাই তেতিয়াহলে কেতিয়াবা মানে দুঃখ সাগরলৈ নামি আহে তার কারণে আজি ভাগবতর লাস্টত পাবগৈ
অজামিলে স্বইচ্ছায় পুতেকক মাতা নাছিল দুলুরি এটা আছে কেতিয়াবা চাবচোন অনিচ্ছা সত্ত্বেও তেওঁৰ পুত্ৰ নাম যে নারায়ণ অনিচ্ছা সত্ত্বেও মানে নারায়ণ বুলি কোৱাৰ লগে লগেই ভগবন্ত প্ৰভুৱে তেওঁৰ পুত্ৰকে মাতিছেনে কাৰোবাক মাতিছে বিচাৰ কৰা নাই তেওঁ দৌৰা দৌৰি আহি আছে কৈছে মোৰ ভক্তই যেতিয়া মোৰ নাম উচ্চাৰণ কৰিছে মই ৰৈ থকা আৰু সময় নাই সেইকাৰণে নাম লোৱা দুটা ধাৰা এটা হৈছে বহিৰংগ আৰু এটা হৈছে অন্তৰংগ তাৰ কাৰণে কৈছে বহিৰংগে কৰা যদি নামৰ সংকীৰ্তন তেতিয়াও নাপায় জানা বৰ্জ্যৰ নন্দন অন্তৰংগে কৰা যদি মোৰ প্ৰেম আছাদন তোমাৰ ভক্তিত মই হৈ থাকোঁ তুষ্ট নাৰায়ণ যে বহিৰংগৰ নাম লৈ আছা এই নামখিনিকে যদি অন্তৰংগত গ্ৰহণ কৰিছা কৈছে বাহিৰ ভিতৰ হৈয়া একে কায়া আজি অজামিলে দুখৰ যন্ত্ৰণা ত্যাগ কৰি কৈছে প্ৰভু মোক আৰু ৰক্ষা কৰাৰ কোনো নাই একমাত্ৰ ভগৱন্ত প্ৰভুৰ বাহিৰে মোক ৰক্ষা কৰা উপায় সেইকাৰণে তেওঁ মুখেৰে নাৰায়ণ বুলি উচ্চাৰণ কৰাৰ লগে লগেই প্ৰভুৱে আপোনালোকে জানেই গুৰুসকল নে ঈশ্বৰে মানে নিজ মুখেৰে কৈছে ভকতেহে মোৰ প্ৰাণ ভকতৰ বিনে মই নিশ্চিন্ত হোৱা মোৰ দৈত্য ৰূপী ভকত যদিও মানে যদি নাম লৈছে মোৰ নাম মই বৈকুণ্ঠটো থাকিব নোৱাৰোঁ যোগীৰ হৃদয়ত নাথাকোঁ তেওঁক যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিছোঁ এই হৈছে নামৰ শক্তি গুৰুজন সেইকাৰণে তথাপিতো গুৰুজনাই কৈছে এক নাম যতেক পাপ সংহাৰিতে পাৰে এবাৰ নাম ল'লে জীৱনত সিমানখিনি পাপ আৰু মানে ভক্তজনে কৰিবই নোৱাৰে নামৰ ই হৈছে দহিকা আৰু চালিকাৰ শক্তি আৰাম শুনা সভা সদ ভাগৱত পদ নিশবদ হুয়াতি কৃষ্ণৰ শ্ৰৱণ কীৰ্তন কৰয় প্ৰথমে পাপ শাস্তি যত মহাপুণ্য আপুনি উপজে মিলাৱ মহামুকুতি একেদাৱে তিনি কাৰ্য সাধে ভিন্ন হেনকে হৰি ভকতি তাৰ কাৰণে গুৰুসকল আৰু মাতৃসকল মহাপুৰুষ গুৰুজনাই সুন্দৰকৈ লিখিছে মহাভক্তি যে শ্ৰৱণ কৃষ্ণৰ শ্ৰৱণ কীৰ্তনে প্ৰথমে পাপৰ শাস্তি উৰ হ'ব বুলি সিদ্ধান্ত দিছে আমি শুনি থকা আৰু দেহত আক্ৰষণ কৰি থকা এই আক্ৰষণ শক্তিয়ে হৈছে কীৰ্তন যে এই কথাখিনিকে যদি আমি অহৰ্নিশে ভগৱন্তৰ চিন্তন যদি থাকোঁ তেতিয়া পাপৰূপী জনাৰ্দন কোনো কাৰণে শৰীৰত প্ৰৱেশ কৰিব নোৱাৰে বুলি গুৰুজনাই সিদ্ধান্ত দিছে আৰু ঘোষায়ো সিদ্ধান্ত দিছে যে হৰি বোল হৰি বোল হৰি বোল হৰি হে হৰি নামে মহামন্ত্ৰ অমূল্য ৰত্ন কৈছে হৰি নাম হৈছে অমূল্য ৰত্ন যি ঈশ্বৰক চিন্তা কৰে তাৰ কেতিয়াও বিপথে পৰিচালিত হ'ব নোৱাৰে সিদ্ধান্ত দিছে তাৰ কাৰণে আজি অজামিলে ইমান শাস্তি পোৱাৰ পিছতো তেওঁ যেতিয়া হৰিনাম স্মৰণ কৰিলে তেওঁৰ অমূল্য ধনলৈ পৰ্যবসিত হৈ গ'ল কোনো কাৰণেৰে তেওঁ নামৰ কেতিয়াও নাম লোৱাৰ পিছত বিপথগামী কেতিয়াও হ'ব নোৱাৰিলে তাৰ কাৰণে সন্মানীয় গুৰুসকল আমি দুৰ্জয় বিষয় বাসনাত যদিও পতিত হৈ আছোঁ যদি নেৰানেপেৰাকৈ সাধুৰ সংগ গ্ৰহণ কৰোঁ ঈশ্বৰ চিন্তন যদি কৰোঁ দেখিব এদিন সুখৰ ৰেখা আপোনাৰ শৰীৰ বা পৰিয়ালটোলৈও পৰিব
আরাম পরীক্ষিত নিপে পুসন্ত ফুকত সোনামণি মহামতি কৃষ্ণৰ ৰুচিৰ চৰিত্ৰ শুনিলো তোমাৰ মুখে সম্প্ৰতি সূৰ্য মণ্ডল কৰিলা সমস্তে স্থিতি পৃথিৱী পৰ্বত সবাৰে প্ৰমাণ শুনিয়া হৈল প্ৰীতি তাৰ কাৰণে পৰীক্ষিত ৰজাই তেওঁৰ প্ৰিয় গুৰুজনক কৈছে মহামণি শোকক তোমাৰ মুখেৰে এই অজামিলৰ অমৃত বাণী শুনি মই কৃতজ্ঞ হ'লো গুৰুজন যে কৃষ্ণ ৰুচি ৰুচি শব্দৰ অৰ্থ হৈছে ভাল পোৱা যে কৃষ্ণ কথা শুনি মই যদি ইমান সুন্দৰকৈ ভাল পাবলৈ শিকিছোঁ প্ৰভু যে যিজন ভক্তই বা যিগৰাকী ভকতনীয়ে কেৱল পৰম সত্তাটোৰ প্ৰতি যদি আগ্ৰহ হয় তেতিয়া তেওঁ গৃহখন বটবৃক্ষৰ ছাঁৰ দৰে কৃষ্ণই কৃপা কৰি থাকিব সেইকাৰণে ইয়াত গুৰুজনাই কৈছে যে কাৰোৰে ভয় নাই যে ঈশ্বৰ কৃষ্ণ সচিদানন্দন বৃগহ অনাদি দাদি গোবিন্দ সৰ্বকাৰণ কাৰণম যে সকলো কাৰণেই হ'ল গোবিন্দ যে সকলো মানে কৃপা হ'ল গোবিন্দ গোবিন্দৰ বাহিৰে সেইজন আমাৰ সচিদানন্দন বৃগহ সকলো আনন্দৰ গৰাকী হ'ল কৃষ্ণ সেইকাৰণে সেই কৃষ্ণজনৰ নিত্য নৈমিত্তিক কৰ্মত যদি আমি ৰত হৈ আছোঁ দেখিব গুৰুজনাই কৈছে যদি হলাহল প্ৰাণ পৰে প্ৰলয় ব্ৰহ্মীটো যদি পৰে মৃত্যুৰ মুখত প্ৰৱেশিলেও তাৰ নাহি হয় তাৰ কাৰণে নাম লোৱা পাপ আদি সমস্তবিলাক ত্যাগ হৈ যাব প্ৰহ্লাদক জুইত পেলাই দিছে জুয়ে কৈছে মই পুৰিব নোৱাৰোঁ তাক তেওঁ মুখত কেনেকৈ মানে নাৰায়ণ নাৰায়ণ বা হৰি উচ্চাৰণ হৈ আছে সৰ্পৰ আগত পেলাই দিছে সৰ্প কৈছে মই খুটিয়া মোৰ স্বভাৱ কিন্তু তেওঁ যি নাম লৈ আছে মই তাক খুট মাৰিবলৈ কেতিয়াও নোৱাৰোঁ পৰ্বতৰ পৰা বগৰাই দিছে তেতিয়াও পৃথিৱীয়ে কৈছে ইয়াৰ পদ এটা ওলাইছে পৃথিৱী পৰ্বত সবাৰে প্ৰমাণ যে পৃথিৱী আদি সকলেও গ্ৰহ নক্ষত্ৰবিলাকেও আমাক চাই আছে আমি কিমানবাৰ ঈশ্বৰক চিন্তা কৰিছোঁ কিন্তু প্ৰহ্লাদে ৰক্ষা পৰিল কেৱল নামৰ কাৰণে সেইকাৰণে নাম লৈ কোনোবা এজন হৈ আছে হৃষ্ট পুষ্ট নাম লৈ কোনোবা এজন হৈছে গোটেই জীৱন ৰোগাগ্ৰস্ত নাম লৈ কোনোবা এজনে কৈছে আনন্দ আধাৰত পৰিপূৰ্ণ হৈ আছে নামৰ ঈশ্বৰ দুটা আমি আলোচনা কৰিছোঁ এটা বহিৰংগ এটা অন্তৰংগ আৰু এটা হৈছে প্ৰেমাস্পদ যে প্ৰেম ভাৱেৰে যদি ঈশ্বৰ সাধনা কৰা অন্তৰংগ আৰু বহিৰংগ নিজে নিজে আপোনাৰ লগত মিলন হৈ পৰিব ওলাবগৈ গুৰুজন আপুনি সোধা প্ৰশ্নখিনি ইয়াত ওলাবগৈ তাৰ কাৰণে বাৰু আগতীয়াকৈ যদি আপুনি আমাক অনুৰোধ কৰিলে আমি পাঠত নাথাকোঁতে আমি ক'বলৈ বাধ্য হৈছোঁ অজামিল হৈছে পূৰ্ণ তত্ত্ব এজন ব্ৰহ্ম জানন্তী ব্ৰাহ্মণ যি ঈশ্বৰক জানে তেওঁ নাম লৈ আছে আপুনি কৈছে একেদিনাই তেওঁ পুণ্য শেষোটো হ'ব পাৰে তেওঁ যিদিনাখনেই অসৎ প্ৰবৃত্তিত গ্ৰাস হ'ল ডেকা কালৰ পৰা বৃদ্ধ কাললৈ লৈ থকা নামখিনি মানে পুণ্য শেষ হৈ গ'ল তাৰ কাৰণে তেওঁ শাস্তি বিধানো পালে কিন্তু এই নাম লৈ থকা যি প্ৰক্ৰিয়াৰ মাজত গুৰুজনৰ যি মানে সুমংগল চিন্তাৰে তেওঁ অন্তিম সময়ত মুখেৰে ৰাম বাছে সেইকাৰণে ৰিহাৰ্চল যদি সুন্দৰ হয় ভাওনা পাৰ্ট গোৱাটোত অসুবিধা নাই তেওঁ কোনোদিনে ৰিহাৰ্চললৈ নাযায় তেওঁ ভীম ভাওটো বাৰু দিয়ে থৈছে ৰিহাৰ্চললৈ নগ'লে তাৰতো বচন ভুল হৈ পৰিব সেইকাৰণে তেতিয়া কি কৰিব গদাডাল এনেই ঘূৰাই ফুৰিব কোনোবা ফালে চাই থাকিব দাদাই দেচোন কওঁ ভালকৈ কওঁ বুলি কয় তেওঁ দাদাইকে কয় পমতা কৰা জানে তেওঁ ৰিহাৰ্চললৈ আহিছিলি বুলি নকওঁ জানো সেইকাৰণে পদটো হ'ল এনে ধৰণৰ আমি আজি যি মানে কৃষ্ণ আনন্দ আধাৰত পৰিপূৰ্ণ হৈ আছোঁ বৰ্তমান সময়ত যদি আমি গৃহতো গৈ এই কথাখিনি স্মৰণ কৰি থাকোঁ সেইকাৰণে কৈছে পাপ তাপ তাৰ দূৰ যাব তাৰ কাৰণে কলিকতাৰ ৰাম মাধৱে কৈছে আগে নমন
ভূমি সবাহিয়ে চলব না পুনার অন্তরে এ মন বাহিরত বিচারি ফুৰিছ মনটো এবা এদিন ভিতৰত সোমোৱাই দিবিচোন তেতিয়া মন যেতিয়া সংযুক্ত হব অৰ্ধামিলৰ দহটা পুত্ৰ চকু কাণ নাক জিভা পাত পাই উপস্থ লিংগ গুৰ্যদায় এই দহটা বস্তুৱে মানুহক উত্তাৰ কৰে নহয়নে বাৰু যিকেইটা আমাৰ সম্পদ এই সম্পদখিনি যদি গতিশীল সিদ্ধান্ত কৰাত যদি উপবিষ্ট কৰাব নোৱাৰে দেউতাকে ঘটি যোৱা টকা পইচা যদি পুত্ৰজনে সংৰক্ষণ কৰিব নোৱাৰে কেতিয়াবা অসুবিধা নহ'ব জানো আমাৰ দেহটোৰ লগত থকা এই গোটেই ইন্দ্ৰিয়সমূহ যদি আমি সংৰক্ষণ কৰিব জানো শুদ্ধ মনেৰে তেতিয়া আমাৰ ভয় নাই তাকে গীতাৰ ভগৱন্ত প্ৰভুৱে কৈছে শুদ্ধ সতমতি কৃষ্ণ ভক্তি পাদ পদ্মে নিষ্ঠাদাৰ শুদ্ধ শুদ্ধ হ'লে সৎ হয় সৎ হ'লে পবিত্ৰতা আহিব আৰু যেতিয়াই পবিত্ৰ মনেৰে এবাৰ কৃষ্ণ বুলি কোৱা হয় তেতিয়া ভগৱন্ত প্ৰভুৱে নিত্যান্তই কৃপা কৰি হয় ৰামে আবে মুনিবৰ কহি দুষ্ট নৰকৰ কেনে স্থিতি কোন পাবে কোন নৰক পৰই শুনি আয়ুব ভীতি কতেক নৰক কাৰ কিবা নাম কৰিও সবে বিদিত শুনি মুনিবৰ দিল অন্ত উত্তৰ শুনা নিব পৰীক্ষিত হে ৰাম খাটো পাতালৰ তলৰ জলৰ ওপৰে জমৰ অসংখ্যাত তাত দুষ্ট নৰক জুৰি আছে বহু দু হীৰামে তাতে মুখ্য মহাদুষ্ট নৰক চৌৰাশী লক্ষ তাৰ গুণ নাম বৰ্ণাই বাক লাগি শকতি আছে গুৰুসকল আৰু মাতৃসকল ইয়াত লিখিছে সাতো পাতালৰ আমি এখন পৃথিৱীতহে বসবাস কৰি আছো নহয়নে বাৰু এতিয়া ইমানখন মানে কৈছে অতল বিতল সুতল ৰসাতল আৰু পাতাল এই কিহলৰ তলত জলৰ মণ্ডল ষাঠি ফুটৰ ষাঠি ফুট পাইপডালৰ উপৰি জল ওলাই আছে জীৱসমূহক ৰক্ষা কৰি আছে চব ভগৱন্ত প্ৰভুৰে কৃপা যে এই জমৰপুৰ তাত এই জমৰপুৰৰ যি অসংখ্য নৰকৰ যি যান্ত্ৰণা এইসমূহ আজি ভাগৱতত উপলব্ধি কৰাইছে যে চৌৰাশী লক্ষ হাজাৰ নৰক আছে বুলি সিদ্ধান্ত দিছে ভাগৱতেও সিদ্ধান্ত দিছে চৌৰাশী লক্ষ যোনি ভ্ৰমণ কৰি কৰি আহি মানুহৰ দেহাটো লাভ কৰিছে তাৰ কাৰণে বিষ্ণু পুৰাণৰ 36 পৃষ্ঠাত কেতিয়াবা চাব তাত লিখিছে যে বিংশ শতিতম স্থাৱৰম যে মানুহৰ দেহাৰ পোৱাৰ আগতে 20 লক্ষৰ বাৰ পাহাৰত গছ গছনি এইসোপা আমি জন্ম লাভ কৰিব লগা হ'ল
নবলক্ষংগং জলজং নবলাহবার জলত জন্মিব লগা হৈছিল মানুহৰ দেহাৰ ওপৰ আগত দশ লক্ষংজং কুৰুমাচ দশ লক্ষবাৰ কাছ হব লগা হল ত্ৰিংশ লক্ষংজং পক্ষীনাংশ ত্ৰিশ লক্ষবাৰ পক্ষী হব লগা হল চতুৰ্থ লক্ষংজং বানৰা চাৰি লাখবাৰ বানৰ হোৱাৰ পিছত তেতু মনুষ্যং প্ৰাপ্তি কৰ্মণি সাধেয়ত তেতিয়াহে মানুহৰ দেহালৈ ৰূপান্তৰ ঘটিছো তাকে গুৰুজনাই লিখিছে ঈশ্বৰ পৰম কৃষ্ণ অন্য দেৱতাৰ সম বুৰয় অধৰ্ম মোহমতি চৌৰাশী নৰক ভুঞ্জি পাপৰ জুনিত সিটো হৈবেগ উপপতি মহাপুৰুষ গুৰুজনে ঘোষাত লিখিছে যে ঈশ্বৰ কৃষ্ণক নাম ল'বলৈ যাওঁতে যদি সাৱধান হোৱা নাই তেতিয়া কেতিয়াবা অসুবিধাত পৰিবা এই অসুবিধাৰ পৰা পাৰ হোৱাৰ উদাহৰণ অজামিল যধে মধে নাম লৈ থকাৰ কাৰণে তেওঁ ইন্দ্ৰিয় বৃত্তিত পৰি বেচাৰ সংগ গ্ৰহণ কৰিলে আৰু তাৰ পৰা পৰিত্ৰাণ পাৰ উদ্ধাৰটো হৈছে নামেৰে তেওঁ পৰিত্ৰাণ পাল আই ৰাম দুৰ্ঘুৰ নৰক দেহন্তে চমক সাগর যেন কলুল শুনিয়াই অপার পাতকি প্রজার আতি আর্তনাদ রুল হে রামে তাতে মহাঘুর আঠাই নরক শুনিও নামত রৌরবত আমি স্বন্ধ আমি স পরম দুঃখ তাৰমানে গুৰুসকলে ইয়াত লিখিছে চৌৰাশী লক্ষ নৰক থকাৰ পিছতো আঠাইছখন নৰকৰ যন্ত্ৰণা ভয়াৱহ যন্ত্ৰণা ইয়াত লিখিছে এখন হৈছে তামিস্য নৰক আৰু এখন হৈছে অন্ধ তামিস্য নৰক আৰু এখন হৈছে ৰৌৰ নৰক নামকেইটা শুনিলে কিমান ভয় লগা চাওকচোন বাৰু ৰৌৰ নৰকত পৰি জীৱই পকবকাই হাহাকাৰ কৰি আছে তামিস্য নৰকত পোক পৰুৱাই আদি গোটেই তেওঁৰ দেহাটো খাই আছে মানে তেওঁ মনৰ মানে পোক পৰুৱাই ৰৌ ৰৌ নৰকত পৰি আছে যে তেওঁ কি হৈছে জানে জীয়াই আছে কৃষ্ণ নাম লৈ আছে কিন্তু মনত শান্তি নাই এখন হৈছে অন্নতামিস্য নৰক জীয়াই থাকোঁতে কোনোদিনে আনন্দ তেওঁ জীৱনলৈ অহাই নাই পৃথিৱীত মৰাৰ পিছততো আমি চৰ্মচক্ষুৱে দেখাই নাই এনে কেইখনমান ভয়াৱহ নৰকৰ কথা কৈছে তেতিয়াও মানৱ জাতিক কৈছে সাৱধান ভাৱেৰে ঈশ্বৰৰ নাম লোৱা কুম্ভি পাক কাল সূত্ৰয়সী পত্ৰ তপ্ত সুমি মহা দুখ লালা ভক্ষ খাৰ কদক্ষ ভোজন শোক মুখ